বহুতে আমা কমেন্টত খুধি আছিলে যে নিজৰ যদি এটা পেকেট বনাই ব্যৱসায়টো আৰম্ভনি কৰা যায় তাৰ কাৰণে কি কি ডকুমেন্টৰ প্ৰয়োজন হ'ব তাৰ কাৰণে কেনেকুৱা ধৰণৰ প্ৰসেস হ'ব পেকেটৰ ট্ৰেডমাৰ্ক ল'ব লাগিব নেকি আৰু কিমান মান টকাৰ খৰচা কৰি আপুনি নিজৰ ব্ৰেণ্ডৰ ব্যৱসায়টো আৰম্ভনি কৰিব পাৰিব এই গুটেইবিলাক প্ৰশ্নৰ উত্তৰ আজি আমি এই ভিডিঅ'টোত দিবলৈ চেষ্টা কৰিম যদি আপোনাৰ মনতো এনেকুৱা ধৰণৰ প্ৰশ্ন আছিল বা যদি আপুনি ধূপকাঠি ব্যৱসায় কৰি আছে কিন্তু নিজৰ এটা ব্ৰেণ্ড বনোৱাৰ কথা ভাবি বহুত পইচা খৰচা হ'ব বুলি আগবাঢ়িব পৰা নাই বা কি কি ডকুমেন্টছ লাগিব সেইখিনিৰ বিষয়ে যদি আপুনি জানা নাই তেতিয়াহলে ভিডিঅ'টো শেষলৈকে চাব চেষ্টা কৰিম এই বিষয়ে কমপ্লিট গাইডেন্স দিবৰ কাৰণে তো প্ৰথমতে আহো আমি ধূপকাঠিৰ পেকেট এটা বনাবৰ কাৰণে আমাক প্ৰথম যেটো প্ৰয়োজনীয় নথিপত্ৰ হেবিলা কি কি লাগিব পেকেট এটা বনাবৰ কাৰণে আপোনালোকক প্ৰথমতে লাগিব পেকেটটোৰ নামটো বুলি ক'লে ধৰক এইটো যেনেকৈ আমি ইয়াতে নাম দিছো এটো হৈছে মংগল প্ৰদীপ ঠিক একেদৰণে এইটো পেকেটৰ নাম হয় ৰুবি পূজা আগৰবত্তি ঠিক একেদৰণে এই পেকেটৰ নামটো হৈছে ময়ূৰ এতিয়া কথাটো হল এই যেটো নাম হয় এই নামটো কোৱা হয় ব্ৰেণ্ড নেম এতিয়া এই ব্ৰেণ্ড নেমটো প্ৰথমতে আপোনালোকে চিন্তা কৰিব লাগিব কৰি পেলাই এই নামটোৰে আপোনালোকে পেকেটটো বনাবৰ কাৰণে দিব লাগিব তো পেকেটটো বনাবৰ কাৰণে যেটো ব্ৰেণ্ড নেম ইউজ কৰা যায় এই নামটো আপোনালোকে নিজৰ ট্ৰেডমাৰ্ক ল'ব পাৰে ট্ৰেডমাৰ্ক মানে হৈছে যে যেটো নাম আপুনি পেকেটটোত ব্যৱহাৰ কৰিব সেইটো নাম আপুনি গৱৰ্ণমেন্টৰ আন্ডাৰ নিজৰ নামত ৰেজিষ্টাৰ কৰিব পাৰে বা নিজৰ ফাৰ্মখনৰ নামত ৰেজিষ্টাৰ কৰিব পাৰে যাতে সেই নামটো ইন ফিউচাৰ যেতিয়া আপোনাৰ ব্যৱসায়টো গ্ৰ' হ'ব আপোনাৰ ব্যৱসায়টোৱে মাৰ্কেট দখল কৰিবলৈ সক্ষম হ'ব তেতিয়া হলে যাতে সেই ব্ৰেণ্ডটো কোনেও কপি কৰিব নোৱাৰে যেনে ধৰণে আজিকালি আপোনালোকে দেখিছে যে আইটিসি জিবিলাক ধক অনুশ্ৰী হক বা আপোনাৰ সাইকেলৰ পেকেট হক সেই পেকেট বিলাক আপুনি যদি ৰেডিমেড কে পেকেট লেভেলে মাৰ্কেটৰ পৰা কাম কৰি আছে তেতিয়া গম পাব যে সেই পেকেট বিলাক আপুনি মাৰ্কেটত নাপায় নুপুৱাৰ এটাই কাৰণ হৈছে যে সেই পেকেট বিলাক সেই কোম্পানী বিলাকে নিজৰ নামত ট্ৰেডমাৰ্ক কৰি ৰাখিছে যদি আপোনালোকে তেনেকুৱা ধৰণৰ পেকেট বনাই পেলাই মাৰ্কেটত বিক্ৰী কৰে তেতিয়া হলে সেই কোম্পানী বিলাকৰ 100% অথৰিটি আছে যে তেওঁলোকে আপোনাৰ ওপৰত লিগেল নোটিছ পঠায় ঠিক একেদৰে যদি আপুনি নিজৰ পেকেট এটা বনাইছে তেতিয়া হলে আপুনি যদি নিজৰ পেকেটৰ নামটো যেটো নাম হ'ব সেইটো যদি আপুনি ট্ৰেডমাৰ্ক কৰাই লয় তেতিয়া হলে আপোনাৰো সেই ৰাইটছ থাকিব যে কোনোবাই যদি আপোনাৰ পেকেটৰ নামটো ব্যৱহাৰ কৰে বা চুৰ কৰি যদি আপোনাৰ পেকেটৰ নামটো বদনাম কৰিবলৈ চেষ্টা কৰে তেতিয়া হলে আপুনি সেই মানুহজনৰ ওপৰত একচন ল'ব পাৰিব আপোনালোকে যদি ট্ৰেডমাৰ্কটো লব বিচাৰে তেতিয়াহলে তাৰ যেটো কষ্ট হয় এটো মোটামুটি 6000 মান টকা খৰচা হয় তো তাৰে যেটো 4500 টকা হয় এটো গৱৰ্ণমেন্টৰ ফিজ হয় আপুনি এটো গৱৰ্ণমেন্টক দিব লাগিব আৰু বাকি যেটো 1500 টকা হয় হেইটো আপোনাৰ এক্সট্ৰা খৰচা হয় যেটো আপুনি জুনে আপোনাৰ কামটো কৰি দিব ধৰক চিয়ে হ'ব পাৰে বা আমিও কৰি দিও তো আপুনি আমাক দিব লাগিব তো 6000 মান টকাৰ ভিতৰত আপুনি আপোনাৰ ট্ৰেডমাৰ্কটো লৈ পেলাই পেকেটটো starting কৰিব পাৰে কিন্তু যদি আপুনি 6000 টকা ইনিশিয়ালি খৰচা নকৰে তেতিয়া হলে আপুনি ট্ৰেডমাৰ্ক নুলুৱা কিও আপোনাৰ পেকেটটো বনাব পাৰে তো তাৰ কাৰণে খালি আপুনি আপোনাৰ যেটো পেকেটৰ নাম হেতু আপুনি আমাক দিব লাগিব আৰু সেই নামটোৰ ওপৰত ভিত্তি কৰি আমি আপোনাৰ যেটো পেকেটৰ ডিজাইন হ'ব সেই ডিজাইনটো আমি আমাৰ ফালৰ পৰা আপোনাক কৰি দিম আৰু সেই ডিজাইনটো আপুনি চাই পেলাই তাক আপুনি কনফাৰ্ম কৰিব লাগিব আৰু কনফাৰ্ম কৰাৰ পাছত আপুনি আমাক যেতিয়া জনাব তো হেতু আমি আপোনাক প্ৰিন্টিং কৰি দিম তো এতিয়া হে পেকেটটো যেতিয়া আপুনি প্ৰিন্টিং কৰিব দিব তাৰ আগতে আপুনি কেইটামান কথা লক্ষ্য ৰাখিব লাগিব যেনেকৈ আপুনি পেকেটৰ কোৱালিটি পেকেটৰ সাইজ পেকেটৰ যেটো কাগজ ইউজ কৰিব যেটো বোৰ্ড ইউজ কৰিব সেই বোৰ্ডটোৰ যেটো কোৱালিটি হয় কিটো জিএসএম হয় হেতু আপোনালোকে ভালকৈ জানিব লাগিব তেতিয়াহে আপোনাৰ এটা ভাল কোৱালিটিৰ পেকেট বনি ৰেডি হ'ব এতিয়া এইটো আপুনি পেকেট দেখিছে এইটো হল ময়ূৰ বুলি এটা পেকেট আমি বনাইছিলো এইটো এটা মহা মৃত্যুঞ্জয় বুলি আমি পেকেট বনাইছো এইটো ধৰক আমি ৰুবি পূজা আগৰবত্তি বুলি এটা পেকেট বনাইছো তো এই পেকেট বিলাক হৈছে লেমিনেচন থকা ভাল কোৱালিটিৰ পেকেট আৰু ইয়াৰ যেটো সাইজ হয় এটো হল ষ্টেণ্ডাৰ্ড সাইজ আৰু আপুনি যদি চাই সেই পেকেটৰ তুলনাত এটো 10 টকাৰে পেকেট হয় কিন্তু এই পেকেটৰ যেটো সাইজ হয় এটো সৰু হয় ঠিক একেদৰে আপুনি যেতিয়া আপোনাৰ পেকেটটো বনাব তেতিয়াও আপুনি আপোনাৰ সাইজটোক লৈ আপোনাৰ কোৱালিটিটোক লৈ আপুনি আগতে sure hobo lebo je apuni kuntu quality ba kuntu size or packet banai eta prottek to packet or kisuman advantage aru kisuman disadvantage thake jeneke ei packet tu dekhibo dhunia hoy size tu dangor hoy kintu ei packet tu jeti apuni bundle banabo tetia ei packet or volume tu beshi hoto gotike keteba kohia loi furibor karone apunak besike jaga lagibo heitu tulonal apuni ei horu packet tu banale apunar sei samossya tu nathake packet or size aru quality duitare same hoy কিন্তু ইয়াতে যেটু আপনার ভলিউম হবো মানে যেটু আপনার সাইজ হবো এটা বান্ডেল বনার পছত হেতু এটুৰ তুলনাত কম হবো তো হেতু এটা আপুনি লক্ষ্য ৰখা কথা হয় প্লাস এটু সব লাগিব যে আপোনাৰ মাৰ্কেটত কোনটো প্যাকেট আপোনাৰ ডিমান্ড বেছি এটা কিছুমান জায়গা মানুহে এটু সাইজৰ প্যাকেট হলে ভাল পায় আৰু কিছুমান জায়গা এটু সাইজৰ প্যাকেটটো মাৰ্কেটত চলে তো সাধাৰণতে আজিকালি এই প্যাকেটটোৱে মাৰ্কেটত বেছিকৈ চলা দেখা যায় কিয়নো কাৰণ এই প্যাকেটটো যেটো সাইজ হয় এটো আজিকালি প্ৰত্যেকটো কোম্পানীয়ে ব্যৱহাৰ কৰা দেখা যায় তো গতিকে এই প্যাকেটটোৱে আপুনিও যদি বনাই লয় তেতিয়া হলে আপুনিও সেই দামী যেবিলাক ব্র্যান্ডেড কোম্পানী হয় সেই কোম্পানীৰ লগত নিজৰ প্ৰডাক্টক কম্পিটিশনত লৈ যাব পাৰিব এতিয়া কথাটো হল এই প্যাকেটটো বনাওতে ইয়াতে আপুনি কিছুমান নিজৰ ডিটেইলস দিব পাৰে ডিটেইলস মিন্স যে ধৰক আপোনাৰ ফাৰ্মখনৰ নাম আপোনাৰ এড্ৰেছ আপোনাৰ ফোন নাম্বাৰ আপোনাৰ ইমেল এড্ৰেছ তো এইবোৰ দিলে আপোনাৰ এটা সুবিধা কি হয় যে আপুনি যে প্যাকেটটো বনাইছে বা এই প্যাকেটটোৰ গৰাকী যে আপুনি তো সেই কথাটো এই ইয়াত থকা ডিটেইলছটো প্ৰমাণ কৰে ইয়াতে আপুনি লিখিব পাৰে ম্যানুফ্যাকচাৰড এন্ড মাৰ্কেটেড বাই ধৰক আমি লিখিছো ৰুদ্ৰ ট্ৰেডাৰ্ছ তো আপুনি আপোনাৰ ফাৰ্মখনৰ নাম আপোনাৰ ইয়াতে যোনটো এড্ৰেছ হ'ব হেতু আপুনি দিব পাৰে আপুনি আপোনাৰ ফোন নাম্বাৰটো ইয়াতে দিব পাৰে ইমেল এড্ৰেছটো দিব পাৰে phone number aru email address to apunar as a visiting card apunak help koribo apuni prottek jon dukani koi ahibo pare je ei packet tur side ote mor phone number aru email address dia ase apunak jodi amar dhupkathi proyojon hoy to apuni amar ei phone number tu jogajog koribo tetia apuni extra koi tekhet hokolak ko visiting card nidilo hobo tekhet hokolak jetia proyojon hobo tekhet hokole iate apuna phone number aru email address pai jabo তেওঁলোকে আপোনাৰ লগত যোগাযোগ কৰিব তো এনেকা ধৰণৰ হৰু হৰু কথা কিছুমান আপুনি প্যাকেটটো বনোৱাৰ সময়ত ধ্যান ৰাখিব লাগিব যাতে আপোনাৰ প্যাকেটটো একদম পাৰফেক্ট হয় আৰু যাতে বজাৰত প্ৰত্যেকজন মানুহে আপোনাৰ প্যাকেটটো পছন্দ কৰে তো তাৰ কাৰণে আপুনি যেটো প্যাকেটৰ ডিজাইন বনাব সেইখিনি সময়তে আপুনি সজাগ হ'ব প্যাকেটটোৰ কালাৰটো সদায় ব্ৰাইট ৰাখিবলৈ চেষ্টা কৰিব যাতে দোকানৰ আলমিৰা যেটা আপোনাৰ প্যাকেটটো সজাই থব যাতে দূৰৰ পৰাই মানুহে হেতু দেখি পেলাই আকৰ্ষিত হয় আৰু সেই প্যাকেটটো কিনিবৰ কাৰণে ধৰক মন মেলে তো হেতু হৈছে প্যাকেটৰ ডিজাইন কৰাৰ সময়ত আপুনি লব লগা সাৱধানতা তাৰ পিছতে এটা প্যাকেট বনাব তো সেই প্যাকেটটো বনাওতে আপোনাৰ কিমান খৰচা হ'ব তো এই খৰচাটো ডিপেন্ড কৰে আপোনাৰ প্যাকেটৰ কোৱালিটি আৰু প্যাকেটৰ কোয়ান্টিটিৰ ওপৰত তে কোৱালিটি মানে হৈছে যে সেই প্যাকেটটোত আপুনি কিমান জিএসএম অৰ বোৰ্ড ব্যৱহাৰ কৰিব জিএসএম মিন্স সেই প্যাকেটটোৰ যিখন ডাঠ কাগজ হয় সেই কাগজখন কিমান ডাঠ বা কিমান পাতল সাধাৰণতে 10 টকাৰ প্যাকেট বিলাক 280 আৰু 300 জিএসএম অৰ পেপাৰ দি বনোৱা যায় যেটো লেমিনেচন কৰা থাকে আৰু যেটো নন লেমিনেচন প্যাকেট থাকে হেতু 230 জিএসএম বা 210 জিএসএম অত বনোৱা যায় কাৰণ সেই প্যাকেট বিলাক পাতল হয় আৰু প্যাকেট বিলাকৰ দামো কম হয় তো আপুনি যেতিয়া নিজৰ প্যাকেট এটা বনাবো সাধাৰণতে আপুনি 280 বা 300 GSM ত বনাবো আৰু প্যাকেটটো সদায় লেমিনেচন কৰাবো কাৰণ লেমিনেচন কৰালে আপোনাৰ প্যাকেটটোৰ যেটো ব্ৰাইটনেস হয় হেতু আৰু বেছি বাহি যায় যাতে বহুত দূৰৰ পৰা মানে মানুহে প্যাকেটটো দেখিলে এটা ভাল পজিটিভ ইমপ্যাক্ট মানুহজনৰ মনত পৰে তো আপুনি যদি এটা ভাল কোৱালিটিৰ প্যাকেট বনায় কিন্তু আপোনাৰ যদি প্যাকেটৰ যেটো কোয়ান্টিটি মানে অৰ্ডাৰ ভ্যালু কম হয় তেতিয়া হলেও প্যাকেটৰ ৰেটটো বেছি হয় এতিয়া আপোনালোকে যদি এনেকা 10 টকিয়া এটা ডিজাইনৰ প্যাকেট আপুনি বনাও বুলি ভাবে মিনিমাম 12000 আপোনালোকে বনাব পাৰে কিন্তু যদি আপোনালোকে নিজৰ প্যাকেটখিনি অলপ বেছিকে বনাই ধৰক আপুনি যদি 3টা ডিজাইন বনাইছে বা আপুনি 5টা ডিজাইন বনাইছে তেতিয়া হলে কিন্তু আপুনি পাৰ ডিজাইন পাৰ প্যাকেট মানে হিসাবত আপনি 12000 কে বনাব লাগিব যদি 3টা ডিজাইন বনায় তেতিয়া হলে আপনি 12000 কে 3টা ডিজাইনত আপনি 36000 বনাব লাগিব ঠিক একেদৰে যদি আপনি 5টা ডিজাইন বনায় তেতিয়া হলে আপনি 60000 বনাব লাগিব এটা কথাটো হল যদি আপনি 12000 এনেকা 10 টকিয়া প্যাকেট বনায় তেতিয়া হলে পার পিস আপোনাৰ প্যাকেটৰ কষ্ট আহিব মোটামুটি 1 টকা 40 পইচা কিন্তু যদি আপনি হে একে সাইজৰ প্যাকেট একে কোয়ালিটিৰ প্যাকেট আপনি যদি 60000 বনায় তেতিয়ালে কিন্তু আপোনাৰ পাৰ পিস প্যাকেটৰ যেটো কস্টিং আহিব হেতু মোটামুটি 1 টকা 20 পৰা 1 টকা 25 পইচাৰ ভিতৰ আহিব মানে যদি আপোনাৰ 15 পইচা কিও 60000 প্যাকেটত কমি যায় তেতিয়ালে আপোনালোকে দেখিব তো আপোনালোকৰ মোটামুটি 9-10000 মান টকা বাছি যাব তো গটিকে যিমান বেছি কোয়ান্টিটিত আপোনালোকে প্যাকেট বিলাক বনাব হিমান আপোনালোকৰ কস্টিং টু কম হ'ব আৰু যিমান কস্টিং কম হ'ব হিমান আপুনি ভাল কোয়ালিটি প্ৰডাক্ট বনাই পেলাই আপুনি মাৰ্কেটত এটা বেস ৰেটত বস্তুখিনি বিক্ৰী কৰিব পাৰিব তো তেতিয়া আপোনাৰ নিজৰ ব্ৰেণ্ডটো গ্ৰ' হোৱাৰ লগতে আপুনি এটা ভাল কোয়ালিটি প্ৰোডাক্ট মাৰ্কেটত দিব আৰু এটা ভাল মাৰ্জিন লৈ আপুনি ব্যৱসায়টো কন্টিনিউ চলাই থাকিব পাৰিব যেহেতু প্যাকেটটো ব্যৱসায়টো এটা ইম্পৰ্টেন্ট পাৰ্ট হয় তো গটিকে আপুনি সদায় প্যাকেটটোত ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে কেতিয়াও চিন্তা নকৰিব কাৰণ প্যাকেটটো আপুনি যদি ইন ফিউচাৰ ব্যৱসায় বন্ধও কৰি দিয়ে তেতিয়া হলো সেই প্যাকেটটো মাৰ্কেটত ডিমান্ড থাকে আপোনালোকে সেই প্যাকেট বিলাক আমাকে যদি ৰিটাৰ্ণ কৰি দিয়ে তেতিয়া হলো আমি সেই প্যাকেট বিলাক আপোনাৰ পৰা লৈ লম কাৰণ সেই প্যাকেট বিলাকৰ মাৰ্কেটত সদায় ডিমান্ড থাকে আৰু সেই প্যাকেট বিলাক আপোনালোকৰ কেতিয়াও লস না যায় তো আশা কৰিলো ভিডিওটো চাই আপুনি আপোনাৰ মনৰ প্ৰশ্নবিলাকৰ সঠিক উত্তৰ পাইলে আৰু যদি কিবা মই এই ভিডিওটোত এইট হৈ গলো তেতিয়ালে কমেন্টত নিশ্চয় খুদিব বা আমাৰ স্ক্ৰিনত আহি থকা WhatsApp নম্বৰত আপুনি WhatsAppও কৰিব পাৰে বা ফোন কৰিও এই বিষয়ে আমাৰ লগত আলোচনা কৰিব পাৰে যদি ধূপকাঠীৰ ব্যৱসায় এটা আৰম্ভণি কৰাৰ কথা ভাবিছে আপোনালোকে আমাৰ পৰা ৰ মেটেৰিয়েলছ বিলাক লৈ 15 পৰা 20000 মান টকাৰ ইনভেষ্টমেন্ট কৰি প্ৰথম ট্ৰায়াল হিচাপত আপোনালোকে মেচিন নোহাকৈ ব্যৱসায়টো আৰম্ভণি কৰি চাব পাৰে আৰু তাৰ পাছত যেতিয়া নিজৰ ব্ৰেণ্ডটো বনাব বা মেচিন কিনিব সেই বিষয়ে আপোনালোকে আমাৰ লগত আলোচনা কৰি এই বিষয়ত আৰু আগবাঢ়ি যাব পাৰিব আজিলৈ ইমানেই ধন্যবাদ